নমস্কাৰ বন্ধু-বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। ৰেলৱে গ্ৰুপ ডিৰ চাকৰি 1,03,769টা পদ আৰু আমাৰ গুৱাহাটীৰ কাৰণে আছে প্ৰায় 2800 পোষ্ট। তো ইয়াতে আপোনালোকে নিশ্চয় এপ্লাই কৰিম বুলি ভাবিছে। মোবাইলতে কিদৰে এপ্লাই কৰিব পাৰিব অথবা যদি আপুনি কম্পিউটাৰটো এপ্লাই কৰে নিজে কিদৰে এপ্লাই কৰিব পাৰিব A to Z মই ষ্টেপ বাই ষ্টেপ আপোনালোকক এই ভিডিঅ'টোত ক'ম। আৰু ইয়াতে কি ধৰণৰ ভুল আপোনালোকে এপ্লাই কৰোঁতে কৰিব নালাগে সেইখিনিৰ কাৰণে ইয়াতে সতৰ্ক কৰি দিয়া হ'ব, আপোনালোকক কৈ দিয়া হ'ব গোটেইখিনি। তো ভিডিঅ'টো স্কিপ নকৰাকৈ এফালৰ পৰা চাই যাব, কাৰণ মই 10 মিনিটৰ ভিতৰত গোটেই ষ্টেপ আপোনালোকক কৈ যাম। তো আহক আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইটো অফিচিয়েল ৱেবছাইট, ডেছক্ৰিপশ্যনত মই প্ৰথমতে লিংকটো দি দিছোঁ। আপোনালোকে ইয়ালৈ গৈও এপ্লাই কৰিব পাৰে অথবা যিটো আমাৰ RRBৰ অফিচিয়েল ৱেবছাইট আছে তাতে গৈও অনলাইন কৰিব পাৰিব। তো ইয়াতে প্ৰথমতে আমি ইয়াতে ক্লিক কৰিম, ক্লিক হিয়াৰ ফৰ অনলাইন এপ্লিকেশ্যন। আপোনালোকে এডভাৰটাইজমেণ্টবোৰ ডাউনলোড কৰি চাব পাৰে, অলৰেডি সেইবোৰ চাইছে, সেইবোৰ আৰু চাই থকাৰ প্ৰয়োজন নাই। তো ইয়াতে আমি ক্লিক হিয়াৰ কৰিলোঁ। চাওক এটা নতুন পেজ আহিল আৰু ইয়াতে উল্লেখ আছে 12 মাৰ্চ 2019ৰ পৰা আৰম্ভ হৈছে অনলাইন। কেই তাৰিখে শেষ হ'ব বুলি ক'লে 12 এপ্ৰিলত শেষ হ'ব। তো ইয়াৰ পিছতো আপোনালোকে এপ্লিকেশ্যন যদি ফাইনেল ছাবমিশ্যন নকৰে তথাপিও 26 এপ্ৰিললৈকে সময় দিয়া হৈছে আৰু অনলাইন পে'মেণ্ট আপোনালোকে 23 এপ্ৰিললৈকে কৰাৰ সুযোগ ইয়াতে দিয়া হৈছে। SBI চালানৰ জৰিয়তে আপোনালোকে পে' কৰিব পাৰে। কিছুমানে মোবাইলত এপ্লাই কৰিব, তো আপোনালোকৰ হয়তো ATM কাৰ্ডৰ নাম্বাৰ নাথাকিব পাৰে। তো আপোনালোকে SBI চালানখন PDF ফাইল উলিয়াই লৈ প্ৰিণ্ট কৰি বেংকত গৈ পইচাটো জমা দিলেও হ'ব। তো ইয়াতে আমি ফেক অৰ্থাৎ আপোনালোকৰ যিবোৰ প্ৰশ্ন হ'ব পাৰে মনত সেইবোৰ প্ৰশ্নৰ কথা ইয়াতে উল্লেখ আছে। এইখিনি চাব, ইয়াতে ইম্পৰ্টেণ্ট কথা যিকেইটা দিছে মই কম সময়ৰ ভিতৰত আপোনালোকক ক'ম। চাওক 1 নম্বৰতে কোৱা হৈছে এটা ভেলিড মোবাইল নাম্বাৰ লাগিব আৰু এটা ইমেইল ID লাগিব। এইটো মাষ্ট বি, এই দুটা বস্তু আপোনাক লাগিবই লাগিব। কিয় লাগিব বুলি ক'লে এটা ওৱান টাইম পাছৱৰ্ড যায়। যেতিয়া আপুনি প্ৰথম ৰেজিষ্টাৰ কৰিব তাতে ওৱান টাইম পাছৱৰ্ড যিটো এবাৰৰ কাৰণে আহে সেই পাছৱৰ্ডটোৰে আপুনি সেইটো ভেৰিফাই কৰিব লাগিব। লগতে লাগিব আপোনাৰ ফটোগ্ৰাফটোৰ যিটো চাইজ কৈছে, চাইজ মানে এইটো KB 20 KBৰ পৰা 50 KBৰ ভিতৰত হ'ব লাগিব আৰু ছিগনেচাৰটো হ'ব লাগিব 10 KBৰ পৰা 40 KBৰ ভিতৰত। আৰু SC চাৰ্টিফিকেট বা SC ST চাৰ্টিফিকেট যদি আপুনি SC ST হয় তেনেহ'লে 50 KBৰ পৰা 100 KBৰ ভিতৰত এই চাৰ্টিফিকেটখন আপুনি ফটো তুলিয়েই হওক বা স্কেন কৰিয়ে হওক দিব লাগিব। আৰু অন্যান্য যদি প্ৰয়োজন হয় ইয়াতে সেইবোৰো উল্লেখ আছে। এপ্লিকেশ্যন ফি SC ST এক্স ছাৰ্ভিচমেন ফিমেলৰ কাৰণে 250 আৰু অন্য কেণ্ডিডেটৰ কাৰণে OBC জেনেৰেলৰ কাৰণে 500 টকা। এতিয়া আমি ৰেজিষ্ট্ৰেশ্যনলৈকে আহিছোঁ। ইয়াতে তলতে আছিলে প্ৰথম যিটো পেজ, তো এই পেজটোত ইয়াতে আমি নিউ ৰেজিষ্ট্ৰেশ্যন মাৰি দিম। চাওক মই সম্পূৰ্ণৰূপে মোবাইলতেই কৰি আছোঁ, আপোনালোকে চাব পাৰে এই পেজটো সম্পূৰ্ণৰূপে মোবাইলত চলি আছে। তো ইয়াতে এই পেজটো আহিল নিউ ৰেজিষ্ট্ৰেশ্যন মাৰোঁতেই। আৰু ইয়াতে প্ৰথমতে ইয়াতে আমাক পোষ্ট পেৰামিটাৰ চাব দিছে, অৰ্থাৎ কোনটো জোনৰ কাৰণে কিমান পোষ্ট আছে বা কোনটো প্ৰকাৰৰ পোষ্টৰ কিমান সংখ্যা আছে সেইবোৰ চাই ল'ব পাৰে আপোনালোকে। তো প্ৰথমতে আমি ইয়াতে কমিউনিটি চিলেক্ট কৰিব লাগিব। তাৰপিছত যদি আপুনি এক্স ছাৰ্ভিচমেন সেইটো কৰিব লাগিব। আৰু যদি আপুনি এক এপ্ৰেণ্টিচিপ কৰিছে তেনেহ'লে ইয়াতে য়েছ মাৰিব লাগিব। যদি আপুনি ফিজিকেলি হেণ্ডিকেপ য়েছ মাৰিব লাগিব। চাওক কমিউনিটিটো আপুনি যি হওক, আনৰিজাৰ্ভ হয়, SC হয়, ইয়াৰ পৰা চিলেক্ট কৰি ল'ব লাগিব। OBC নন ক্ৰিমিলেয়াৰ দিব পাৰে। তো তাৰপাছত এক্স ছাৰ্ভিচমেন ন' যদি হয় য়েছ মাৰিব। এক এপ্ৰেণ্টিচিপ যদি কৰিছে য়েছ দিব, নহ'লে ন' দিব। তাৰপাছত PWD যদি হয় তেনেহ'লে য়েছ দিব, নহ'লে ন' দিব। তাৰপাছত ইয়াতে টিক কৰিব লাগিব এই বক্সটোত। লগে লগে এপ্লাইটো ৰেড হৈ গ'ল। চাওক ইয়াতে এপ্লাই মাৰি দিওঁ। তাৰপাছতে আহিলে এইখন। তো ইয়াতে এতিয়া এটা আটাইতকৈ গুৰুত্বপূৰ্ণ কথা, আপুনি জোন চিলেক্ট কৰোঁতে সাৱধান, এইটো সলাব নোৱাৰিব। কিন্তু কোনটো জোনৰ কাৰণে এপ্লাই কৰিব? আমাৰ অসমৰ বন্ধু বান্ধৱীসকলে বাহিৰলৈ গৈ এক্সাম দিয়াটো অসম্ভৱ কথা যেনে হৈ পৰে। কিছুমানে যাব পাৰে বাৰু, কিন্তু আমি নৰ্থ ফ্ৰণ্টায়াৰ ৰেলৱেতে যিটো গুৱাহাটীৰ হয়, তো আমি ইয়াতে এপ্লাই কৰিম। ইয়াতে ক্লিক কৰি দিলোঁ। তাৰপাছত চাওক এখন ডায়লগ বক্স আহিছে সৰুকৈ ৰেলৱে কনফাৰ্মেশ্যন বুলি। ইয়াতে কৈছে যে যদি এইটো এবাৰ য়েছ কৰা হয় তেনেহ'লে আৰু আপুনি সলাব নোৱাৰে। তো গুৱাহাটীতে দিম, আমি গুৱাহাটী কনফাৰ্ম কৰি দিলোঁ। তাৰ পাছতে আহিলে এইখন নতুন পেজ। তো ইয়াতে চাওক এইখিনি ইনষ্ট্ৰাকশ্যনখিনি দিছে, কি কৈছে, আপুনি কি দিব লাগিব ষ্টেপ 1ত, ষ্টেপ 2ত কি কৰিব লাগিব, ষ্টেপ 3ত কি কৰিব লাগিব, গোটেইখিনি আছে, গোটেই ষ্টেপটো আছে। 9 নম্বৰ ষ্টেপত আহি আমি পে'মেণ্ট কৰিব লাগিব আৰু পে'মেণ্ট কৰাৰ পিছত আমি ফাইনেল ছাবমিশ্যন কৰিব লাগিব। তো আমি এইখিনি পঢ়ি লৈ উঠি যদি পঢ়িব বিচাৰে পঢ়িব পাৰে, যদি মই অলৰেডি কৈয়ে দিছোঁ। তো ইয়াতে টিক কৰি আমি ছাবমিট মাৰিম। তো যদি এতিয়ালৈকে আপোনালোকে ভিডিঅ'টো লাইক কৰা নাই অনুগ্ৰহ কৰি লাইক কৰিব। আপোনালোকৰ লাইকে এনেকুৱা ধৰণৰ ভিডিঅ' বনোৱাত যথেষ্ট প্ৰেৰণা দিয়ে। আৰু অনুগ্ৰহ কৰি ভিডিঅ'টো পাৰিলে আপোনাৰ অন্ততঃ 5জন বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। তো লগে লগে এখন অন্য পেজ আহি গ'ল। ইয়াতে আমি নিজৰ নাম,
নিজৰ নামটো পুনৰ এণ্টাৰ কৰিব লাগিব তাৰপাছত আমি ডেট অফ বাৰ্থ বহুৱাব লাগিব আধাৰ নাম্বাৰ যদি আছে তেনেহ'লে আধাৰ নাম্বাৰটো দিব তাৰপাছত ফাদাৰ্ছ নেম মাদাৰ্ছ নেম মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যনটো কিন্তু ইয়াতে যদি টিক কৰে মাথো 10th বা ITI বা NSC অৰ্থাৎ নেশ্যনেল এপ্ৰেণ্টিছশ্বিপ চাৰ্টিফিকেট যদি আপুনি কৰিছে তেনেহ'লে এইটো সিলেক্ট কৰিব পাৰে যদি আপুনি 10thতে আছে বা ITI বা NSC কৰা নাই তেনেহ'লে 10th কৰিয়ে দিব আৰু যদি ITI কোনোবা বন্ধু বান্ধৱী কৰিছে ITI বা NSC দিব তেনেহ'লে তেওঁলোকে প্ৰিফাৰেন্সটো বেছিকৈ পাব সিলেকশ্যন হোৱাৰ 10th বোৰ্ডটো চাওক ষ্টেট বোৰ্ড নে কি বোৰ্ড এইটো আমি দিব লাগিব CBSE কৰিছে নে ষ্টেটৰ কৰিছে নে অন্যান্য কৰিছে সেইটো সিলেক্ট কৰিব যিটো 10th ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে এইটোত বহুতৰ কেনা লাগি আছে যে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটোত কিছুমান অবলিক আছে তো অবলিকবোৰ দিয়াৰ দৰকাৰ নাই ডাইৰেক্টলি যি আছে গোটেইখিনি বহুৱাই দিয়ক আপুনি মেট্ৰিকৰ যিখন ৰেজিষ্ট্ৰেশ্যন তাতে যিটো আছে সম্পূৰ্ণৰূপে বহুৱাই দিয়ক 11টামান আছে লেটাৰ তো গোটেইখিনি বহুৱাই দিব অবলিকবোৰৰ প্ৰয়োজন নাই কোন চনত পাছ কৰিছে সেইটো বহুৱাই দিয়ক তাৰপাছত মোবাইল নাম্বাৰটো দিয়ক মোবাইল নাম্বাৰটো দিওঁতে সাৱধান আপুনি যিটো ইউজ কৰি আছে সেইটোৱে দিব কাৰণ ওৱান টাইম পাছৱৰ্ড এটা আহিব মোবাইল নাম্বাৰটো পুনৰ দিয়ক তাৰপাছত আপোনাৰ ইমেইল যিটোত ইমেইল আহিব পাৰে আপুনি যিটো ইমেইল চাব পাৰে তো তেনেকুৱা ইমেইলটোহে দিব বেলেগৰ ইমেইল ইউজ নকৰিব যদি নাই আপুনি এটা ইমেইল সোনকালে খুলি লওক বেছি সময় নালাগে 5 মিনিটৰ কাম পুনৰ ইমেইলটো ইনপুট কৰক তাৰপাছত ইয়াতে ডিক্লাৰেশ্যনটো কৰক তাৰ আগতে এইটো কেপচাটো বহুৱাই দিয়ক প্ৰত্যেকৰ কাৰণে বেলেগ বেলেগ আহে এইটো গম পায় ইয়াতে ইয়েছ মাৰিব তাৰপাছত ছাবমিট মাৰিম তো ছাবমিট মাৰাৰ লগে লগে আহি গ'ল আমাৰ ৰেজিষ্ট্ৰেশ্যন ইউ হেভ ছাকচেছফুলি ৰেজিষ্টাৰ্ড বুলি এখন ডায়লগ বক্স আহি যাব আৰু আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ তথা পাছৱৰ্ডটো হ'ব আপোনাৰ ডেট অফ বাৰ্থটো ৰেজিষ্টাৰ্ড ID এটা দিলে তো এইদৰে আহি গ'ল তো এইখিনি অহাৰ লগে লগে আপোনাৰ ওৱান টাইম পাছৱৰ্ডটো আহি যাব ওকে মাৰাৰ লগে লগে আমি এইটো ওৱান টাইম পাছৱৰ্ডটো ভেৰিফাই কৰিব লাগিব ইতিমধ্যে আপোনাৰ ইমেইলত এটা পাছৱৰ্ড আহিব আৰু মোবাইলত এটা পাছৱৰ্ড আহিব তো ইয়াতে ইমেইলত যিটো ওৱান টাইম পাছৱৰ্ডটো আহিছে সেইটো ইয়াতে বহুৱাই দিয়ক মোবাইলত যিটো আহিছে সেইটো ইয়াতে বহুৱাই দিয়ক তাৰপাছত কেপচাটো পুনৰ ইয়াতে ইনপুট কৰক এইখিনি ঠাইত আৰু লগে লগে ভেলিডেট মাৰি দিয়ক হৈ যাব তো মোৰ যিকেইটা ওৱান টাইম পাছৱৰ্ড আহিছিলে মই ইয়াতে বহুৱাই দিলোঁ এই কেপচাটো বহুৱাই দিলোঁ এতিয়া মই ভেলিডেট মাৰিম লগে লগে এখন অন্য পেজ আহি গ'ল চাওক অন্য পেজটোত প্ৰথমতে কি আহিছে প্ৰথমতে এলিজিবিলিটি ক্ৰাইটেৰিয়া এইবোৰ একো জিলিকি থকা নাই এইবোৰ যেতিয়া কমপ্লিট হ'ব এইবোৰ সেউজীয়া হৈ যাব গোটেইবোৰ এফালৰ পৰা কৈ গৈ আছোঁ মই তো এতিয়া আমি এপ্লাই এণ্ড এডিটত ক্লিক কৰিম ইয়াতে ক্লিক কৰাৰ লগে লগে এখন নতুন পেজ আহিব চাওক ইয়াতে আপোনাৰ নামটো আৰু ৰেজিষ্টাৰ্ড IDটো ইয়াতে দিয়া আছে তো এইটো ইতিমধ্যে আপোনাৰ তাত মেছেজ আহি যাব চিন্তা কৰিব নালাগে তো ভিডিঅ'টো স্কিপ নকৰিব আগতে ভালদৰে চাই লৈ পিছত ধুনীয়াকৈ এপ্লাই কৰক তো এতিয়া আমি ইয়াতে এই যিবোৰ আমাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন আছে সেইবোৰ বহুৱাব লাগিব প্ৰথমতে এডুকেশ্যনেল কোৱালিফিকেশ্যনটো ইয়াতে সিলেক্ট কৰক আপুনি যি কৰিছে সেইটো দিয়ক হায়াৰ ছেকেণ্ডাৰী পাছ মেট্ৰিক পাছ বা ডিগ্ৰী পাছ কৰিছে সেইটো দিয়ক নেশ্যনেলিটি ইণ্ডিয়ান হয় কমিউনিটি কি হয় আপুনি OBC SC ST তাৰপাছত জেণ্ডাৰ বহুৱাই দিয়ক ল'ৰা নে ছোৱালী আপুনি ৰিলিজিয়ন বহুৱাই দিয়ক ইয়াতে ক্লিক কৰাৰ লগে লগে এইখিনি ক্লিক কৰাৰ লগে লগে ড্ৰপ ডাউন হৈ যায় সেইটো গম পাইছে আপোনালোকে আৰু গোটেইখিনি ফিল আপ কৰিবলৈ আপোনালোকৰ বেছি একো প্ৰব্লেম নহয় মই গোটেইখিনি দেখুওৱা নাই ইয়াতে আৰু তো ইয়াতে এইফালৰ যিখিনি আছে এইখিনি মেক্সিমাম নো হ'ব আপুনি অকণমান পঢ়ি চালে বুজি পাব গোটেইখিনি তাৰপাছত ইয়াতে যদি এই যিটো ষ্টেপ এইটো মনত ৰাখিব আৰ ইউ কেণ্ডিডেট ফ্ৰম ইকনমিকেলি বেকৱাৰ্ড ক্লাছ হুজ ফেমিলি ইনকাম ইজ লেছ দেন 50,000 পাৰ এনাম বছৰত আপোনাৰ 50,000কৈ কম ইনকাম যদি হয় আৰু আপোনাৰ যদি কণ্ট্ৰল কাৰ্ড আছে অৰ্থাৎ ৰেচন কাৰ্ড আছে তেনেহ'লে ইয়াতে ইয়েছ মাৰি দিব তেতিয়াহ'লে আপোনাৰ 250 টকা ফিছতে হৈ যাব ইয়েছ মাৰিলে ইয়াতে এটা একাউণ্ট নাম্বাৰ বহুৱাব দিব আপোনাৰ ৰেচন কাৰ্ডখনত যিটো নাম্বাৰ আছে সেই নাম্বাৰটো ইয়াতে বহুৱাই দিব তাৰপাছত চিকিউৰিটি কোড এইটো কেপচা কোডটো ইয়াতে বহুৱাই দিয়ক আৰু আমি ছাবমিট মাৰি দিম ছাবমিট মাৰাৰ লগে লগে আকৌ সুধিছে কনফাৰ্ম সুধিছে যদি এই গোটেইখিনি শুদ্ধকৈ আপুনি ইনপুট কৰিছে তেনেহ'লে আপুনি কনফাৰ্ম কৰক পিছত যদি ভুল হৈছে আপুনি আকৌ শুদ্ধ কৰিব লাগে আকৌ 100 টকা পে' কৰিব লাগিব তো এবাৰ আকৌ চেক কৰি লওক আকৌ এডিটত গৈ আপুনি গোটেইখিনি চেক কৰি লওক তাৰপাছত দ্বিতীয়বাৰ আকৌ ছাবমিট মাৰিহে কনফাৰ্ম কৰিব কাৰণ যদি বহুতে ইতিমধ্যে কমেণ্ট কৰিছে যে মোৰ ভুল হৈ গ'ল NTPCৰ সময়ত কৈছে তো যদি ভুল হৈছে আপুনি 100 টকা পে' কৰিহে শুদ্ধ কৰিব পাৰিব তাৰ লগে লগে সেকেন্ডটো আহি গ'ল প্ৰিফাৰেন্স ডিটেইল আমি কোনটো পোষ্টৰ কাৰণে এপ্লাই কৰিম কোনটো পোষ্টত প্ৰিফাৰেন্স এক নম্বৰতে দিম 17 প্ৰকাৰৰ মুঠ পোষ্ট আছিলে কিন্তু আমাৰ গুৱাহাটীত 16 প্ৰকাৰৰ আছে তো এই 16 প্ৰকাৰৰ কোনটো পোষ্টত প্ৰথম প্ৰিফাৰেন্স দিব আপুনি প্ৰথমতে হেতুই বেছি চইচ কৰিব তো ইয়াতে চাওক 17 প্ৰকাৰ আছে কোনোবা এটা মাজতে নাই তো যিটো নাই হেতু পিছৰ কথা কিন্তু আটাইতকৈ বেছি পোষ্ট আছে এইটো ট্ৰেক মেইনটেইনাৰ গ্ৰেড 4 তো ইয়াতে এক দিব পাৰে বা যদি আপুনি হস্পিটেল এসিস্ট্যান্ট দিব বিচাৰে তাতে এক দিব পাৰে তো গোটেইবোৰ 10 পাস আপুনি গোটেইবোৰতে এপ্লাই কৰিব পাৰে চাওক গোটেইখিনি প্ৰিফাৰেন্স মই ইতিমধ্যে দি দিলোঁ আৰু এতিয়া আমি কনফাৰ্ম কৰিম তো আমাৰ সেই ষ্টেপটো হৈ গ'ল আকৌ এই পেজটোলৈ আহি গ'লো আমি তো নৰ্থ ফ্ৰণ্টায়াৰ ৰেলৱেত যিহেতু এপ্লাই কৰা আছে সেইটো ইয়াতে আছে আৰু ইয়াতে নেম ৰেজিষ্ট্ৰেশ্যন আইডিটো বাৰে বাৰে দেখুৱাই থাকিব এলিজিবিলিটি ক্ৰাইটেৰিয়া আৰু ক'ত আমি এপ্লাই কৰিলোঁ সেইখিনি আমাৰ হৈ গ'ল এতিয়া আমি পে'মেণ্ট কৰিব লাগিব 2 নম্বৰতে চাওক চেক পে'মেণ্ট ষ্টেটাছ যদি আপুনি অলৰেডি পে' কৰিলে তেনেহ'লে সেইটো হয় এপ্লিকেশ্যন ফি ইয়াতে এপ্লিকেশ্যন ফিত আমি ক্লিক কৰিম তো আমি ইয়াতে এপ্লিকেশ্যন ফিত ক্লিক কৰিম
লগে লগে আহি গ'ল এইখন উইন্ডো ইয়াতে কি দেখুৱাইছে চাওক মই যেহেতু OBC এই কাৰণে 500 দেখুৱাইছে আৰু জেনেৰেলৰ কাৰণেও 500 হ'ব আৰু যিসকল বন্ধু বান্ধৱী SC ST বা এই ইকনমিক্যালি বেকৱাৰ্ড হয় তেওঁলোকে 250 পে কৰিলে হ'ব তো ইয়াতে আছে বেংক বুলি মই বেংকত ক্লিক কৰা হেতুকে বেংক আহিছে বেংকত গৈ আপুনি যদি চালানখন ডাউনলোড কৰিব বিচাৰে চালানখন আপুনি ধুনীয়াকৈ তাতে ডাউনলোড কৰিব পাৰিব অপচনটো তাতে ধুনীয়াকৈ পাই যাব আৰু যদি আপুনি বেংকত গৈ ATM এৰে ডাইৰেক্টলিও পে কৰিব পাৰে নেট বেংকিং থাকিলে নেট বেংকিং কৰিব পাৰে আৰু যদি ভাবে আপোনাৰ সেইখিনি ফেসিলিটি নাই আপুনি পোষ্ট অফিসত গৈ পে কৰিব বিচাৰে তেনেহলে পোষ্ট অফিসত ক্লিক কৰি দিব আৰু সেইমতে এখন PDF ফাইল আপুনি পাই যাব আৰু পোষ্ট অফিসত গৈ সেই PDF ফাইলখন একচুয়ালি আপুনি প্ৰিন্ট কৰি ল'ব লাগিব সেই ফাইলটো দিলে পোষ্ট অফিসত পইচাটো দিলে আৰু পোষ্ট অফিসৰ পৰা এই যিখন চালান থাকিব তাতে এক কপি আপোনাৰ কাৰণে হ'ব এক কপি পোষ্ট অফিসে ৰাখিব আপোনাৰ পেমেন্টটো তেনেকৈ হৈ যাব তো আমি ইয়াতে ক্লিক টু প্ৰসিড মাৰি দিম তো যদি ATM এৰে পে কৰে বা নেট বেংকিং কৰে তেনেহলে এটো কনফাৰ্ম হৈ যাব আপোনাৰ তাৰ পাছত ইয়াতে ক্লিক হিয়াৰ মাৰি আকৌ আমি যিখিনি এপ্লাই কৰিব লাগে তালৈকে যাম তো চাওক পেমেন্টটো হৈ গল পেমেন্ট ডিটেইলস এটো ক্লিয়াৰ হৈ গৈছে হেউজিয়া হৈ গৈছে আমি এডিশনাল ডিটেইল দিব লাগিব আৰু লাষ্ট টাইম প্ৰিন্ট এপ্লিকেশন কৰিব লাগিব তো অলৰেডি মোটামুটি হৈয়ে গৈছে আৰু অকনমান বাকি আছে তো এতিয়া আমি ফিল এডিশনাল ডিটেইলস ইয়াতে ক্লিক কৰিম তো লগে লগে এইখন উইন্ডোজ আহি গল তো ইয়াতে প্ৰথমতে আছে কোৱালিফিকেশনৰ কথা এই কোৱালিফিকেশন মেট্ৰিকুলেশন তাৰ পাছত বোৰ্ডৰ ষ্টেট বোৰ্ড দিয়ক তাৰ পাছত ইয়াতে কোনখন ষ্টেটৰ পৰা আপুনি পাস কৰিছে অসম দি দিয়ক ইয়াতে ডিস্ট্ৰিক্ট আপোনাৰ দি দিয়ক তাৰ পাছত আছে মাৰ্কস পইণ্ট তো ইয়াতে আপুনি মাৰ্কসটো পাৰ্সেন্টেজ হিচাপে আপোনাক দিছিল নে CGPA তেনে কৰি দিছিল তো পাৰ্সেন্টেজে দিছে ম্যাক্সিমাম তো ইয়াতে আমি পাৰ্সেন্টেজখিনি লিখি দিম আমি কিমান পাৰ্সেন্ট পাইছিলো মেট্ৰিকত তাৰ পাছত ইয়াতে ডু ইউ পজেছ ITI কোৱালিফিকেশন যদি আপোনাৰ ITI আছে ইয়েস দিয়ক যদি নাই নো দিয়ক তাৰ পাছত আছে হায়াৰ কোৱালিফিকেশনৰ কথা কোৱালিফিকেশন টাইপ আপুনি যদি গ্ৰেজুৱেচন কৰিছে পোষ্ট গ্ৰেজুৱেট কৰিছে সেইখিনি দি দিয়ক কোৱালিফিকেশনৰ ষ্ট্ৰীম আপুনি আৰ্টছৰ পৰা কৰিছে নে সায়েন্সৰ পৰা কৰিছে নে কমাৰ্চৰ পৰা কৰিছে সেইখিনি ইয়াতে দি দিয়ক তাৰ পাছতে আহিল আমাৰ মেইন পইণ্টটো আপোনাৰ মাদাৰ ল্যাঙ্গুৱেজ কি আপুনি যেটো ভাষা কয় হেতু কি এছামিজ কয় নে বেঙ্গলী কয় হেমতে ইয়াতে দি দিয়ক নে ইংলিশ কয় ইংলিশও দিব পাৰে তাৰ পাছতে আমাৰ আটাইতকৈ ডাঙৰ পইণ্টটো আহিল বন্ধু বান্ধৱীসকলে অসমীয়া যেটো এক্সাম দিব বিচাৰিছে চয়েস অফ এক্সাম ল্যাঙ্গুৱেজ ইন এডিশন টু ইংলিশ আপুনি কোনটো ভাষাত ইয়াতে এক্সামটো এটেম্প কৰিব অসমীয়াত দিব পাৰে যদি অসমীয়াত দিয়ে আপোনাৰ এক্সামটো অসমীয়াত হ'ব আপুনি যেতিয়া অনলাইন এক্সাম দিব অসমীয়াত পাব বেঙ্গলী দিলে বেঙ্গলী পাব ইংলিশ দিলে ইংলিশ তো ইয়াতে গোটেইকেইটা ভাষা আছে আপোনাক যোনটো ভাষা লাগে হেতু ইয়াতে সিলেক্ট কৰি লওক তাৰ পাছতে আমি এক্সট্ৰা কিছুমান ডিটেইল বহাব লাগিব কমিউনিকেশন এড্ৰেছ যেনে ভিলেজ পোষ্ট অফিস পুলিশ ষ্টেচন তাৰ পাছত ডিস্ট্ৰিক্ট ষ্টেট আকৌ বহাব লাগিব পিন কোড দিব লাগিব আটাইতকৈ ওচৰৰ যিখন চহৰ সেইখন ইয়াতে আপোনাৰ সিলেক্ট হৈ যাব যেতিয়া আপুনি ষ্টেট এছাম বা ডিস্ট্ৰিক্টখন আপোনাৰ দি দিব আটাইতকৈ ওচৰৰ চহৰখন ইয়াতে সিলেক্ট হৈ যাব আৰু লগতে ডু ইউ বিলং টু সিটি টাউন অৰ ভিলেজ আপুনি ভিলেজত থাকে নে টাউনত থাকে তো হিয়াতে উল্লেখ থাকিব তো আপুনি হেমতে টিক কৰিব লাগিব তাৰ পাছত আইডেন্টিফিকেশন মাৰ্ক দিব লাগিব আপোনাৰ গালত আছে বা ফৰিত আছে তেনেকুৱা ধৰণৰ স্পটৰ বিষয়ে ইয়াতে লিখি দিয়ক দুটা তো তাৰ পাছত আমি ইয়াতে এটা দিব লগা আছিল যেটো আপোনাৰ কি আছে ভ্যালিড আইডি প্ৰুফৰ কাৰণে কি আছে কম্পিউটাৰ টেষ্ট দিব যেতিয়া যাব আপোনাৰ ভোটাৰ আইডি আছে নে আধাৰ কাৰ্ড আছে নে পান কাৰ্ড আছে হেমতে ইয়াতে সিলেক্ট কৰিব লাগিব তাৰ পাছত আছে ডিটেইল অফ বেংক একাউণ্টস ইন হুইচ ৰিফান্ড হেজ টু বি মেড তাৰ মানে আপুনি যে এই 500 টকা বা 250 টকা পে কৰিলে আপোনাক যেতিয়া এক্সামটো দিয়াৰ পিছত ঘূৰাই দিব কোড দিব আপুনি যে অলৰেডি পে কৰিলে যদি ATM এৰে পে কৰিছে তেনেহলে সেই ATM তে বিচাৰে নেকি হেতু যদি আপোনাৰ একাউণ্ট হয় তেনেহলে ইয়েস মাৰি দিলে আৰু একাউণ্টৰ ডিটেইল বহাব নালাগে আৰু যদি নো মাৰে বা আপুনি পোষ্ট অফিসত পে কৰিছে তেনেহলে আপুনি তাতে আপোনাৰ নিজৰ বেংকৰ একাউণ্ট গোটেই এড্ৰেছখিনি ইয়াতে বহুৱাব লাগিব তেতিয়াহে আপুনি পইচাটো ঘূৰাই পাব আৰু লাষ্ট টাইম এটা কথা উল্লেখ আছে যে এইটোত ইয়েস নো আপুনি কৰিব পাৰে আপুনি যে এই ৰেলৱে গ্ৰুপ ডিৰ এক্সামটোত মাৰ্কখিনি পালে সেইখিনি আপুনি অন্যান্য মিনিষ্ট্ৰীৰ লগত অন্যান্য ডিপাৰ্টমেন্ট বা পাব্লিক সেক্টৰ আন্ডাৰটেকিংৰ লগত শেয়াৰ কৰিব বিচাৰিছে নেকি যদি বিচাৰে তেনেহলে ইয়েস মাৰি দিব কাৰণ কি আজিকালি কি হৈছে বাৰে বাৰে প্ৰত্যেকটো ডিপাৰ্টমেন্টে বা কিছুমান কোম্পানী এক্সাম কণ্ডাক্ট কৰি থকাতকৈ ভাল ভাল ক্যান্ডিডেটখিনি বেছি নম্বৰ পোৱা যিখিনিয়ে অলৰেডি এই পৰীক্ষাটোত সিলেক্ট হোৱা নাই কিন্তু যথেষ্ট হাই নম্বৰ আছিল তেওঁলোকক ইয়াতে যদি ইয়েস মাৰে তেওঁলোকে চাব পাৰে মাৰ্কবোৰ আৰু সেইমতে মোবাইল নম্বৰ যেহেতু দিয়া থাকে ইমেইল দিয়া থাকে সেইমতে কন্টাক্ট কৰি তেওঁলোকৰ ডিপাৰ্টমেন্টত পোষ্টিং দি দিব পাৰে তো হেতু আপুনি ইয়েস আপোনাৰ কথা হেতু আৰু লাষ্ট টাইম কেপচা কোডটো আমি ইয়াতে বহুৱাই দিম ইয়াতে আৰু তাৰ পাছতে আমি মাৰিম সাবমিট মাৰাৰ লগে লগে আমাৰ এইখিনি কাম হৈ যাব তাৰ পাছত কিন্তু অন্য এটা স্টেপ আছে এডিশনাল এড্ৰেছৰ ভিতৰতে আছে আপলোড ফটোগ্ৰাফটো আপুনি 20 KB কৈ ডাঙৰ কৰক 50 KB কৈ সৰু কৰক আৰু ফটোটো ক্লিন কৰিব মানে স্পষ্ট কৰিব পাৰিলে এই কেইদিনৰ ভিতৰত উঠি দিয়াটো ভাল আৰু ফটো কেতিয়াও স্ক্যান নকৰিব আগৰ ফটোকে তুলি আপুনি ব্যৱহাৰ নকৰিব ৰিজেক্ট হোৱাৰ যথেষ্টখিনি আশা থাকে আৰু সিগনেচাৰটো আপুনি 10 KB ৰ পৰা 40 KB ৰ ভিতৰত কৰক এইবোৰ সিগনেচাৰটো বেলেগক মাৰিব নিবিটো পিছত যথেষ্ট হজ্জাতি হৈ যাব আপোনাৰ তো ইয়াতে ফটোখিনি
চুজ ফাইল কৰক আপোনাৰ মোবাইলৰ য'তে আছে তাৰ পাছত আপলোড মাৰি দিয়ক তাৰ পাছত আকৌ সিগনেচাৰটো চুজ ফাইল কৰক আপলোড মাৰি দিয়ক তাৰ পাছত ইয়াতে আমি ডিক্লাৰেশ্যন কৰিব লাগিব ইয়াতে ক্লিক কৰি দিম আৰু লগে লগে ইয়াতে আমি ফাইনেল সাবমিট বা লাষ্ট ডিপোজিটটো ক্লিক কৰি দিম তো চাওক ইয়াতে সেই ফাইনেল সাবমিট মাৰোতে আকৌ কনফাৰ্ম কৰিব কৈছে ফটোগ্ৰাফটো আৰু সিগনেচাৰটো ইয়াতে দেখুৱাইছে আমি কনফাৰ্ম কৰি দিম যদি আপুনি ফটোগ্ৰাফটো দেখিছে ওকে সিগনেচাৰটো ওকে দেখিছে তেনেহলে কনফাৰ্ম কৰি দিয়ক আৰু যদি ভাল দেখা নাই তেনেহলে আকৌ এডিট মাৰি কেনসেল কৰি অন্যান্য ফটো বা সিগনেচাৰ দি দিয়ক তো যেতিয়া ফাইনেল সাবমিট মাৰিম আমাৰ মেইন যিখন হেৰি এপ্লিকেশন সেইখন আহি গল ইয়াতে চাওক গোটেইখিনি ইয়াতে উল্লেখ আছে ইয়াতে এটা কোডও দিছে কুইক ৰেসপন্স কোড কিউআৰ কোড যেটো হয় তাৰ পাছত আপুনি প্ৰিন্ট মাৰক প্ৰিন্ট মাৰিলে আপুনি পিডিএফ ফাইলটো সেভ কৰিব পাৰিব পিডিএফ ফাইলটো মোবাইলতে ৰাখি থওক আৰু হেতু প্ৰিন্ট কৰি ৰখাটো যথেষ্টখিনি ভাল কথা তো আকৌ হোমত আহোতে এইদৰে দেখা পাব আপুনি তো চাওক প্ৰিন্ট এপ্লিকেশন অলৰেডি গোটেইখিনি ক্লিয়াৰ হৈ গৈছে যদি আপুনি দেখিলে যে তাৰ পাছত আপোনাৰ ফৰ্মখন ফিলআপ কৰাত কিবা এটা ভুল হৈ গল তেনেহলে এই মডিফিকেশন ফি মাৰিব পাৰে 100 টকা পে কৰি আকৌ আপুনি শুদ্ধ কৰি ল'ব পাৰে দুবাৰ সুযোগ দিয়া হ'ব দ্বিতীয়বাৰ যদি ভুল হয় আকৌ শুদ্ধ কৰিব দিব তাৰ পিছত কিন্তু নিদিয়ে তো আপুনি যেনিবা ফৰ্মখন ডাউনলোড কৰিব নহল তেনেহলে আকৌ আপুনি ৰেজিষ্ট্ৰেচন নাম্বাৰটো আৰু ডেট অফ বাৰ্থটো বহুৱাই আপুনি আকৌ এইখন ডাউনলোড কৰি ল'ব পাৰিব তো যিয়ে নহওক ভিডিওটো অকনমান দীঘল হলেও গোটেইখিনি কথা মই যিমান পাৰি আপোনালোকক ক'ব যত্ন কৰিলো যাতে আপোনালোকৰ সকলোবোৰ সন্দেহ মৰে তো ভিডিওটো নিশ্চয় লাইক কৰিব আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব ধন্যবাদ